নিশ্চয় কালি তেজপুৰত এটা সিদ্ধান্ত গ্ৰহণ কৰিলে ব্যক্তিগত পৰিবহণ সন্থাই যে লকডাউন যেতিয়া আনলক হ'ব, আনলক প্ৰক্ৰিয়াৰ পিছতে তেওঁলোকে যি বাছৰ ভাড়া সেই 50% তেওঁলোকে বৃদ্ধি কৰিব আৰু তাৰপিছতে তেওঁলোকে চৰকাৰলৈ আহ্বান জনাইছে যে যি টোল গেটৰ যি কৰ আছে তথা ৰোড টেক্স আছে সেয়াও তেওঁলোকে মাফ কৰিবলৈ তেওঁলোকে চৰকাৰক আহ্বান জনাইছে। আৰু এই মুহূৰ্তত মই বিশ্বনাথৰ যি এই স্থিতি আছে এই স্থিতিত মই উপস্থিত আছোঁ। কিছু সাধাৰণ জনতা তথা বাছ চালক আমাৰ লগত উপস্থিত আছে। আমি প্ৰথম তেওঁলোকৰ পৰা জানিব বিচাৰিম যে সাধাৰণ ৰাইজে এই ক্ষেত্ৰত কি ক'ব, যিহেতু তেওঁলোকে কালি এখন তেওঁলোকে মিটিং সভা তেওঁলোকে আয়োজন কৰিছিলে আৰু সভাতে তেওঁলোকৰ 150+ তেওঁলোকৰ প্ৰতিনিধিয়ে সেই সভা হৈছিল আৰু সভাতে তেওঁলোকে এই সিদ্ধান্ত লৈছিল। তাৰপিছত সাধাৰণ ৰাইজে ইয়াত কি ক'ব, যিহেতু লকডাউনৰ সময় আনলক হোৱাৰ পিছতে কিন্তু বাছখন খায় 50% তেওঁলোকে যি ভাড়া সেই ভাড়া বৃদ্ধি কৰিম বুলি কৈছে। এই ক্ষেত্ৰত সাধাৰণ জনতা হিচাপে আপোনাৰ মতামত কি? প্ৰথম কথা হ'ল কি, আজি প্ৰায় এবছৰমান ধৰি এটা লকডাউন প্ৰক্ৰিয়াত গাঁৱৰ মানুহৰ অৰ্থনীতিভাৱে অৰ্থনীতি একেবাৰে সম্পূৰ্ণভাৱে দুৰ্বল হৈছে। সৰ্বসাধাৰণ মানুহ কুঙা হ'বলগীয়া হৈছে, হাতত মানুহৰ পইচা নাই। আৰু সেই ক্ষেত্ৰত এতিয়া সৰ্বসাধাৰণ মানুহখিনিয়ে যি আমাৰ STCতেই হওক বা আণ্ডাৰ STCৰ যিখিনি বাছ আছে সেই বাছখিনিত অহা যোৱা কৰাৰ ক্ষেত্ৰত যি 50% বৃদ্ধি কৰিম বুলি কৈছে, এই ক্ষেত্ৰটোত আমি তেখেতসকলক এটা আহ্বান জনাইছোঁ যে তেখেতসকলে এটা বিবেচনা কৰি চাওক যে সৰ্বসাধাৰণ ৰাইজক মূৰত মাধমাৰ নিদি তেখেতসকলে দুই পক্ষৰ লগত আলোচনা কৰি লৈ এটা সিদ্ধান্তত উপনীত হ'ব বুলি আমি আশা কৰিছোঁ। আৰু নহ'লে এই বস্তুটোক লৈ পেলাই চৰকাৰেও এটা বিবেচনা কৰিব লাগে, যিহেতুকে তেখেতসকলৰ ৰোড টেক্স তাৰপিছত আমাৰ টোল গেটসমূহৰ যিখিনি তেখেতসকলৰ দিবলগীয়া পইচা হয় সেই পইচাখিনি যদি অলপ দিনলৈকে ৰেহাই কৰি এটা স্বাভাৱিক তেওঁলোকে এটা বছৰলৈকে তেওঁলোকে ৰেহাই বিচাৰিছে, তাৰপিছত তেওঁলোকে কিন্তু 50% যি ভাড়া আছে বৃদ্ধি কৰিম কৈছে। এই ক্ষেত্ৰত চৰকাৰে কি আহ্বান জনাব, চৰকাৰে এই দুই পক্ষৰ মাজত তেওঁলোকে কেনেধৰণে আগবাঢ়িবলৈ? নাই নাই, চৰকাৰলৈ আমাৰ এটাই আহ্বান যে যিসমূহ টোল গেট বা ৰোড টেক্সৰ যিখিনি পইচা তেখেতসকলে সংগ্ৰহ কৰে সেই সংগ্ৰহটো যদি অলপ দিনলৈকে তেখেতসকলে আলোচনাৰ মাধ্যমেৰে যদি এটা সাধাৰণ উপনীত হ'ব পাৰে তেতিয়াহ'লে বস্তুটো এটা আমাৰ নিচিনা সৰ্বসাধাৰণ ৰাইজৰ কাৰণে এটা ভাল হ'ব। কাৰণ আমাৰ অৰ্থনীতি একেবাৰে দুৰ্বল হৈ গৈছে, হাতত পইচা নাইকিয়া হৈ গৈছে, আজি লকডাউনৰ অৱস্থাত পানী ধান ওচৰা অৱস্থা হৈছে। সেইকাৰণে আমি চৰকাৰলৈ এটা আহ্বান জনাইছোঁ, যিখিনি চৰকাৰৰ যিখিনি ৰোড টেক্সকে আদি কৰি টোল গেট হওক বা ৰোড টেক্সেই হওক বা গোটেইখিনি যদি অলপ দিনলৈকে ৰেহাই কৰি পেলাই মানে আমাৰ নিচিনা মানুহখিনিৰ ওপৰত যাতে মাধমাৰ নেপেলায় এইটোৱে আমি চৰকাৰলৈ এটা আহ্বান জনাইছোঁ। যিহেতু 50% বৃদ্ধি কৰাৰ সিদ্ধান্ত লৈছে, যদি এই সকলোখিনি ৰোড টেক্স তথা টোল গেট ইফালে আপোনাৰ ৰোড টেক্স যদি কমাই দিয়ে তেতিয়াহ'লে এই 50% কিন্তু কমি আহিব পাৰে নেকি? সেইটো নিশ্চয় কমি আহিব। ডিজেলৰ দামটো আপোনাৰ কমাব লাগিব, ৰোড টেক্সটো কমাব লাগিব আৰু মালিকসকলকো কিছু ৰেহাই সুবিধা দিব লাগিব চৰকাৰে, তেতিয়াহ'লে তেখেতলোকে নিশ্চয় ইয়াৰ বিষয়লৈ চিন্তা কৰিব। আৰু কিছু ব্যক্তি আছে, আমি তেওঁৰ পৰাও জানিম কি ক'ব। কালি আপোনালোকৰ এখন মিটিং হ'ল তেজপুৰত ব্যক্তিগত যি পৰিবহণ সন্থা তেওঁ মিটিং হৈছে আৰু মিটিঙতে তেওঁলোকে সিদ্ধান্ত লৈছে যে 50% তেওঁলোকে যি ভাড়া আছে আনলক প্ৰক্ৰিয়া আৰম্ভ হোৱাৰ পিছতে এই ভাড়া তেওঁলোকে বৃদ্ধি কৰিব। আপুনি গাড়ী চালক হিচাপে এতিয়া ৰাইজে কৈছে, আপুনি শুনিছে যে ৰাইজৰ মতামত এইটো দিছে যে ৰাইজে অসুবিধাৰ সন্মুখীন হ'ব, কাৰণ দৈনন্দিন যিসকলে তেওঁলোকে অহা যোৱা কৰে তেওঁলোকৰ কাৰণে 50% বৃদ্ধি হ'লে দেখিছে যিহেতু এই ভয়াৱহ পৰিস্থিতি সকলো মানুহে বিধ্বস্ত হৈ পৰিছে। এই ক্ষেত্ৰত আপুনি কি ক'ব? যিহেতু তেলৰ দাম বাঢ়িছে যেতিয়া আৰু ভাড়াটো বাঢ়িব, তেলৰ দাম কমক চৰকাৰে তেতিয়া ভাড়াটো কমি যাব। বিশেষকৈ ক'বলগীয়া কথা এটা, আজি অতদিনে লকডাউন হ'ল কিন্তু আমাৰ গাড়ী ড্ৰাইভাৰ হওক হেণ্ডিমেন হওক বা চেকাৰ হওক কোনোফালে এক কথা নাপালোঁ। আৰু বিশেষকৈ আমি গাড়ীখনৰ ওপৰত নিৰ্ভৰ কৰোঁ, আমাৰ গোটেই ঘৰ পৰিয়াল গাড়ীৰ ওপৰতে চলি থাকে আৰু গোটেই ল'ৰাখিনিক যাতে চৰকাৰে এখন চায় আৰু সেইমতে চৰকাৰক মই সফলভাৱে অনুৰোধ কৰিলোঁ যে আমাক কিবা এটা সংস্থাপন কৰি দিব লাগে, সেইটোৱে আৰু। কিন্তু এই 50% বৃদ্ধি হোৱাৰ কাৰণে ৰাইজে বহুত অসুবিধাত পৰিছে তথা আপোনালোকে কৈছে, কিন্তু এবছৰৰ কাৰণে মানে যি টোল গেট আছে টোল গেট মাফ কৰি দিব লাগে তথা ৰোড টেক্স মাফ কৰি লাগে, এতিয়া চৰকাৰক আহ্বান কি যাব? চৰকাৰে আপোনালোকক কেনেধৰণে কথাখিনি মানিবলৈ বা চৰকাৰে মানিবলৈ নামানে তাক লৈ আপোনালোকে চৰকাৰলৈ আহ্বান কি কৰিব? চৰকাৰ ৰাইজতকৈতো চৰকাৰ ডাঙৰ হ'ব নোৱাৰে, ৰাইজে ডাঙৰ চবতকৈ, আৰু ৰাইজ থাকিলে চৰকাৰ থাকিব। বিশেষকৈ মানে কি আৰু টোল গেটৰ বিষয়টো জানেই আপোনালোকে সকলোৱে, আমাৰ যিখিনি একেবাৰে সৰু চামৰ মানুহ দিন হাজিৰা নকৰিলে আমাৰ চলিবলৈ নহয়। এতিয়া আমি ইমান ওপৰলৈ যোৱাটো বিশেষকৈ নহয়, বিশেষকৈ ক'বলগীয়া কথা ইয়াতে আমাক চাব লাগে তেতিয়া আমি চৰকাৰক চাম,
সরকার আমাকে রটা হয়েছে, আর সরকার অতদিনে বহি আছে, আমার কোনো ফল একো নাপালো, যাতে আমাক চাব কারণে সরকার মো অনুরোধ করলো। নিজে এজন ব্যক্তিয়ে কৈছে যে রাইজকে সরকার ধরনের আহ্বান জানাইছে, দুঃখের আহ্বান জানাইছে যে সরকারে তেওঁলোকৰ ফালে চাব লাগে, তেতিয়া তেওঁলোকে সকলো মিলি যাব। আর এজন ব্যক্তি আছে, আমি তেওঁৰ জানিম কি কব, যেহেতু 50% আপনার ইতিমধ্যে বৃদ্ধি করেছে, কালি মিটিংত সিদ্ধান্ত হয়েছে অনুষ্ঠানিক, তাত 1.5 শতাধিক লোক আপনার প্রতিনিধি তাত আসিল, এটা আপনি এজন বাসর চালক হিসাবে বা আপনি কর্মী হিসাবে কি কব, যে রাইজে কিন্তু কৈছে এফালে যে তেওঁলোক অসুবিধার সম্মুখীন হয়েছে, কিন্তু আপনার যথেষ্ট চারিমাহ বন্ধ হয়ে আছে, অসুবিধা আপনার করেছে, কি কব রাইজলে, সরকারে কি আহ্বান জানাবে, সরকার এই প্রক্রিয়াটা কেন ধরনের? মই এখন বাসর সহপরিচালক, চালক নহয় সহপরিচালক হিসাবে মই এটাই কব বিচাৰো, আমিও বহুত তলৰ পৰা উঠি পেলাই গাড়ী এখনত কাম কৰি পেলাই ঘৰখন চলাই আছোঁ, তো আমাৰ যদি তেলৰ দামটো নকমে, তো আৰু আমাৰ ইমানখিনি এতিয়া যিটো অসুবিধা চলি আছে, আপোনাৰ ধৰি লওক টোলগেট হ'ল, তাৰপিছতে আপোনাৰ পাৰ্মিট টেক্স কিবা, আপোনাৰ 3 মাহত আমি দিব লাগে 3,960 টকা তো টেক্সৰ টেক্স, তো ৰোড টেক্স যদি আজি 3 মাহ ধৰি বহি আছোঁ, তো ৰোড টেক্সটো মালিকে ক'ৰ পৰা দিব, তো দিবতো নোৱাৰিব, গাড়ী চলা নাই, আৰু প্লাছ আমি এতিয়া ধৰি 250-300 টকা হাজিৰা এটা লৈ পেলাই আমি ঘৰখন চলাব নোৱাৰোঁ, প্লাছ মালিকৰ সেইখিনি নাবাছেই, ক'ৰ পৰা দিব মালিকে, আজি 2-4 দিন গাড়ীখন চলাই পেলাই আপোনাৰ 1,000 ঘৰলৈ যোৱা নাই, আৰু ভাড়াটো আপোনাৰ মূল্য বৃদ্ধি মানিছোঁ, ভাড়াটো বাঢ়িছে 50% বাঢ়িছে, তো আপোনাৰ 70 আপোনাৰ 140 হৈছে, কিন্তু সেইটো আপোনাৰ চাবলৈ গ'লে আমি এতিয়া যেতিয়া কৰি আছোঁ, তো আমিতো আপোনাৰ ধৰি লওক 20 জন বা 16 জনৰ ওপৰত আমি মানুহ উঠোৱা নাই, তো তাত আপোনাৰ যদি আমি সেই আগৰ ভাড়াই ল'বলৈ যাওঁতো নহ'ব, গতিকে মই এটাই চৰকাৰক এটাই অনুৰোধ জনাওঁ, আমি ইমান দিন একো সাহায্য চৰকাৰে এইটোৱে বৃদ্ধি কৰিছে, যিটো ধৰি লওক এতিয়া তেজপুৰ গ'লে আমাৰ এটা ভাড়া আছিলে 80 টকা, 80 টকা তেতিয়া 50% বৃদ্ধি মানে 120 টকা, 120 টকা হ'ব, তো এতিয়া আপোনালোকে দুজন ব্যক্তি আপোনালোকে চিটত বহাব নোৱাৰে, কিন্তু আগলৈ প্ৰক্ৰিয়া হোৱাৰ পিছত চাগে চৰকাৰে সেই ব্যৱস্থা কৰে, আগৰ স্বাভাৱিক প্ৰক্ৰিয়াটো যদি আকৌ ঘূৰি আহে, তেতিয়া বাছৰ ভাড়াটো আপোনাৰ স্বাভাৱিক প্ৰক্ৰিয়ালৈ আহিব, এটা চিটত যদি আমি ডাবল ভৰাব পাৰোঁ তেতিয়াহ'লে আমাৰ স্বাভাৱিক প্ৰক্ৰিয়াই আহিব, আৰু যদি তেনেকৈ নহয় অকল ছিংগুলেই বহাব লাগে, তেতিয়াতো আপোনাৰ ভাড়াটো কমোৱাত অকণ অসুবিধা হ'ব, আমাৰ তেলৰ পইচাই নোলায়, গতিকে মই ইমানতে চৰকাৰক এটাই অনুৰোধ জনাব বিচাৰোঁ, যে আমাক যদি আমাৰ বাছ চালক বা পৰিচালক সহপৰিচালক সকলোকে কিবা এটা অনুদান চৰকাৰৰ ফালৰ পৰাও দিয়ে, তেতিয়া আমাৰো ৰেহাই হ'ব, সাধাৰণ দৰিদ্ৰ শ্ৰেণীৰ যিবিলাক আমাৰ ব্যক্তি অহা যোৱা কৰে তেওঁলোকৰো সুবিধা হ'ব, মই ইমানখিনিয়ে ক'ব বিচাৰোঁ আৰু তাতকৈ আৰু ঠিক আছে। নিশ্চয়কৈ এয়া আছিলে, আমি দেখুৱাইছোঁ যে এফালে সাধাৰণ ৰাইজে ইতিমধ্যে আমাক তেওঁলোকৰ মন্তব্য দিছে, আৰু এফালে বাছৰ যি বিষয়ববীয়া তথা বাছৰ যি চালক বা তাত কৰ্মী সেইসকলেও দিছে, কিন্তু তেওঁলোকে কৈছে বৰ দুখীয়া, কিন্তু এই যে 4 মাহ যি বন্ধ হৈ থাকিল, সেই 4 মাহ বন্ধ হৈ থকাৰ পিছতে কিন্তু এই যি ব্যৱস্থা, এই ব্যৱস্থাত কিন্তু তেওঁলোকে ভুক্তভোগী হ'ব লাগে, কিন্তু সাধাৰণ জনতাই কৈছে যে দৈনিক যিসকল ব্যক্তিয়ে অহা যোৱা কৰে নিজৰ জীৱিকা আগবঢ়াবলৈ ঘৰলৈ, কিন্তু সেইসকলে এই 50% বৃদ্ধি হ'লে কিন্তু তেওঁলোকে তেওঁলোকৰ ওপৰত এক মাধমাৰ হ'ব, কিন্তু আনফালে চালকসকলৰ বা গাড়ীৰ যি সংস্থাৰ যি কথা, সেই কথাও কিন্তু আমি নুই কৰিব নোৱাৰোঁ, কাৰণ 4 মাহ ইতিমধ্যে তেওঁলোক বন্ধ হৈ পৰিছে, এই সকলোখিনি আমি দুই পক্ষৰ যি মতামত, সেই দুই পক্ষৰ মতামত আমি ইতিমধ্যে ৰাইজৰ ওচৰলৈ দাঙি ধৰিছোঁ।